Kalau Durga Maa keluar yes aja dia, ada bohut mantu bela lagi sih. Kalau bela lagi nanti, bohut. পূজা পূজা বুলি এইকেইদিন বহুত ফূৰ্তি কৰিলোঁ, বহুত পূজা দেখালোঁ, ধুনীয়া ধুনীয়া মণ্ডপত গ'লোঁ, ভিডিঅ' কৰিলোঁ, ছোৱালী চালোঁ আৰু আপোনালোকক পূৰা পূজাৰ ভিডিঅ' দেখাইছোঁ। কিন্তু আজি হৈছে ভাচনী, আৰু ভাচনীৰ কাৰণে আজি অলপ মনটো মোৰ বেয়াও লাগি আছে, যিহেতুকে আজিৰ পৰা আৰু দুৰ্গা মা নাই। দুৰ্গা মা আমাৰ মাজত সদায় সদায় আছে, কিন্তু দুৰ্গাৰ মূৰ্তিখিনি যিখিনি মানে মানে ভাচনী কৰি দিব, নদীত উটাই দিব, সেইকাৰণে বেয়া লাগে। আচলতে দুৰ্গা পূজাটো চাৰিদিনৰ কাৰণে বা পাঁচদিনৰ কাৰণে হ'ব নালাগে, অলপ বেছি হ'ব লাগে, দহদিনমান হ'লে বেছি ভাল আছিল। ছিষ্টেমটো অলপ চেঞ্জ কৰি দিব লাগে, মানে ইমান জলদি আহে দুৰ্গা পূজা, আমি একমাহমানৰ পৰা ভাবি থাকোঁ দুৰ্গা পূজা আহিল, দুৰ্গা পূজা আহিব আৰু, কিন্তু যেতিয়া আহে গ'লো লগে লগে গুচি যায়। চাৰিদিন মানে কেনেকৈ গুচি যায়, চাৰিদিন পাঁচদিন গমেই নাপায়। যিয়ে নহওক, আজি ভাচনী বুলি মনটো বেয়া লাগিছে, কিন্তু বেয়া লাগিলেও যাবতো লাগিবই। এতিয়া আমাৰ ঘৰৰ ওচৰৰে চানমাৰীৰ মানে যোনখন হেৰি দুৰ্গা পূজাৰ, তাৰে পৰা বোলে যাব, এই আমাৰ ঘৰৰ ওচৰৰ ভাইটিকেইটা মানে লগ ধৰিছে, তো সেইকাৰণে যাওঁ বোলক, তাতে ডাইৰেক্ট তাতে চানমাৰীত লগ পাই আছোঁ। চানমাৰীত পূৰা এইবাৰ দুৰ্গা মানে ভাচনী কৰিবৰ লগত যাম, তাকৰ লগত যাম, তাকৰ পিছফালে একদম যাম, উঠি কিনে যাম, উৎপাত দিম পূৰা বোলক। আজি পুৰা ফাটাফাটি আৰু, আজি পুৰা উৎপাত দিম, আজি আমি পুৰা উৎপাত দিম, চানমাৰী পূজাত মানে ভাতনীত পুৰা উৎপাত দিব লাগিব। এইবিলাক মা স্পীকাৰবিলাক ৰেডি কৰিছে, এইবিলাক বহুত মানে ডেঞ্জাৰ স্পীকাৰ, জে বি এলৰ হয়, জে বি এল দুৰ্গা মাক লৈ আহি আছে এতিয়া, আৰু বহুত মনটো বেয়া লাগিছে, অলপ বেয়া লাগে না, বহুত বেয়া লাগে। ৰখি আছে মানুহখিনি চাব কাৰণে, এই ধাৰাষাৰ মানুহ ৰখি যাব নোৱাৰি, চালি আৰু ফাটা ফাটি বাৰ পাণ খাই পেলাই বস্তা কাৰণে, হে আজি বহুত বছৰ মূৰত পাণ খাইছোঁ, পাণ নাখাওঁ মানে ভাল নাপাওঁ, পাণ খাই খালোঁ আৰু, ওচৰতে খালোঁ আৰু, চবে মদ খায় নাকি, আমি আমি পাণ খাওঁ, চবে মানুহে মদ খায়, হা ভাং খায়, আমি পাণ খাইছোঁ হয় না, শিখৰ খায়, আমি টিকট টিকট একো নাখাওঁ, ভাল চলি। জনতা কো আপ মূৰ্খ সমজনা বন্ধ কৰি দিজিয়ে, ইস প্ৰকাৰ কি বচকানা বাতে হে, মানে মটা বকেরা দিন লাগ, এ আৰু লাগে, এজন হুদিলে শুনবে, আও কি হলবে, আরে এবার থাউজেন্ড পড়বে, থাউজেন্ড ফোর টাকা, ফোর টাকা ফুটাবো এবার, আমরা লাইন কোড দিব, মানে দুৰ্গা মাৰ লগত যিখিনি আমাৰ গণেশ বাবা, পাৰ্বতী মা, লক্ষ্মী মা আছে, সবাই
Kalau best tuh radio, kalau dah best tuh radio kalau apaan? Api kita kau dos sama, ini aspal aksi dalam na, kau itu aspal aksi, kau bawa das, berat, berat menanas raya, bantu. Iya, kau begini kau, ini serius kau sih. Iya, kau begini kau, ini. Ini kau di mana tadi? Kahibalu itu ya mis. Aku sama di Durga Mandir. Hari kali saya mal tension. Hari tensionnya ada kemarin saya bawa bapak. Hei, bapak kamu. Hei, bapak kamu. Aha, mas ini kau. Mana? Itu video ini ending kau di pasal ni saya ingin kau lagi kan? Bawa pada mat hati kau sih pura mana halal kau di. Eta itu bela lagi cara mana halal kau sih? Dia ada debi naya, Durga mana ya? Mana? Pasal ni kau di dulu. Itu kau mana bela lagi. มอไดฮะพี่มาละใครพี่มอไดบ่ลิเอ้ยพี่มอไดฮะบ่ๆมอมาเอ้ามอเข้าเดี๋ยวฮะนี่ก็สิเอ้าคักๆๆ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 
খাও সিধা কথা আরে মনত রাখবি কিন্তু রই তুই মোক এনে বদনাম কষ্ট আটক মই দে এ নাই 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 দে নাই দে